পালো বৈষ্ণৱ সমস্ত, আমি ক্ৰমশ আগবঢ়াই অহা ভাগৱতৰ পাঠ আৰু পৰ্যালোচনাৰ অনুষ্ঠানলৈ আমি আপোনাসৱক সেৱা জনাইছো। আমি ভাগৱতৰ একাদশ স্কন্ধৰ নিমি নৱসিদ্ধ সংবাদৰ আজি তৃতীয় ভাগী পাঠ আৰু পৰ্যালোচনা আগবঢ়াব বিচাৰিছো। আজি আছে চৌবিশ চন্দ কবিসিদ্ধৰ ধৰ্মতত্ব ব্যাখ্যা। ও অনাদিৰমান ধৰ্ম মাধৱৰ জন্ম কৰ্ম, অশুনিবেক মহন্ত মুখে এই জগত প্ৰসিদ্ধ নাম কৃষ্ণ বিষ্ণু হৰি ৰাম, অলাজ এৰি গাইবে ম সুখে। কবি সিদ্ধই ধৰ্মৰ তত্ত্ব ব্যাখ্যান কৰি নিমিৰজাক কৈছে যে হে ৰাজন, অনাদি আন ধৰ্ম কি মাধৱৰ জন্ম কৰ্ম, কিন্তু ইটো মহাধৰ্ম মাধৱৰ জন্ম কৰ্ম বেদে যাৰ নজানে মহিমা, হৰিনাম কীৰ্তনত মিলে মুখ্য আদি যত কীৰ্তন পুখৰ নাহি সীমা মাধৱ মহাপুৰুষে, এই কথা আমাক নামঘোষা শাস্ত্ৰত বিকৃত কৰিছে। কবিসিদ্ধয়ো এই কথাকেই নিমিৰজাক বিকৃত কৰিছে। নিমিৰজাই সোধা নটা প্ৰশ্নৰ প্ৰথম প্ৰশ্ন আছিলে অত্যন্তিক সুখী, আৰু তাৰে এটা প্ৰশ্ন আছিলে ধৰ্ম বা মহাভাগৱত ধৰ্মনো কি, ধৰ্মতত্বৰ বিষয়ে কবি সিদ্ধই নিমিৰজাক বিকৃত কৰিছে আৰু জনাইছে যে মাধৱৰ জন্ম কৰ্ম হে নিমিৰজা, তুমি মহন্তৰ মুখেৰে তুমি শ্ৰৱণ কৰিবা, জগতৰ প্ৰসিদ্ধ নাম কৃষ্ণ বিষ্ণু হৰি ৰাম তুমি লাজমান, এইবিলাকক অতিক্ৰম কৰি মহান সুখেৰে তুমি কীৰ্তন কৰিবা। হে লভিয়া মনুষ্য দেহা আনত এৰিয়া স্পৃহা, বন্ধু কৃষ্ণ কজিজনে এতেকে বান্ধৱ হৰি ও তাংক মূৰ বুলি ধৰি, ও ৰক্ষা কৰি ফুৰা সৰ্ব মতে যিটো নৰে সদায় নামক স্মৰে, ও তাৰ আশী মিলে মহাভাগ
নিজ প্ৰিয়তম ৰাম অসুমৰন্তে তান নাম অপদে পৰময়ন সৰ্বাংগ পুলকিত হোৱে অতি দ্ৰৱসিত অধীৰে নিৰণে তৰণী গৰে এ প্ৰেমে ঘৰ্ম যায় জ্বলি হা প্ৰাণ কৃষ্ণ বুলি অ পৃথিৱীত পৰিয়াবা হে কত থাকে মনে ধৰি ও ভকতৰ বৈশ্য হৰি অজানিহে ন মনত কলি হে বুজিয়া কৃষ্ণ ৰচিত হুয়াতি কীত কীত হে কত হাসি তোলে খ কবিসিদ্ধই ধৰ্মতত্বৰ কথা নিমিৰতাক বিকত কৰিছে যে হে ৰাজন মনুষ্যৰ দৰে দেহ লাভ কৰি অন্যত্ব বিষয় বাসনাৰ তুমি স্পৃহা ত্যাগ কৰি ভগৱান কৃষ্ণকেই বান্ধৱ বুলি যদি তুমি জানিব পাৰা তেতিয়া সেই বান্ধৱ হৰিয়ে সেইজন ভকতক মূল বুলি ধাৰণ কৰে আৰু সৰ্বক্ষণতেই ভগৱন্ত প্ৰভুৱে সেইজন ভকতক ৰক্ষা কৰে। যিজনে ভগৱন্ত কৃষ্ণৰ নাম গুণ কীৰ্তন কৰি সদায় নামকেই স্মৰণ কৰে তেওঁ আহি মহাভাগ্য উদয় হয়। তেওঁ সৰ্ব অংগ আনন্দময় হৰিৰ কৃষ্ণৰ আনন্দৰে পুলকিত হয়। তেওঁ চিত্ত ভগৱন্ত কৃষ্ণৰ প্ৰেমেৰে সৈতে ভৰপূৰ হয় আৰু তেওঁৰ দুই অশ্ৰুৰে ভগৱন্ত কৃষ্ণৰ সপ্ৰেম ভক্তিৰ নিগৰিত বুলি হয়। তেওঁৰ কৃষ্ণৰ গুণ গান কৰি কৰি কৃষ্ণৰ প্ৰেমৰ পবিত্ৰ সনাতন শক্তিয়ে যেন তেওঁ দেহৰ পৰা ধৰ্মবিন্দু ববলৈ ধৰে আৰু সেইজনে হে প্ৰাণকৃষ্ণ বুলি কৃষ্ণৰ ভাৱতেই লীন গৈ ভূমিত যেন বাগৰি বাগৰি ভগৱন্তৰ কৃষ্ণৰ প্ৰেমত গীত গাবলৈ ধৰে। কেতিয়াবা হয়তো মনেৰে তেওঁ ভাবে যে ভকতৰ বৈশ্য ভগৱানে মনেৰে সৈতে মোক চাগে তেওঁ চৰণলৈ স্তুতি কৰিবৰ কাৰণে আহ্বান জনাইছে। ভগৱন্তৰ কৃষ্ণৰ পবিত্ৰতাক তেওঁ অনুভৱ কৰি হৃদয়তেই তেওঁ ভগৱন্ত কৃষ্ণৰ প্ৰতি কৃতজ্ঞ হৈ কৃত্ত কৃত্ত কৰি ভগৱন্তৰ কৃষ্ণৰ প্ৰেমত তেওঁ খিল খিলাই হাঁহি নৃত্য কৰে। এইবুলি কবি সিদ্ধই ভগৱন্ত কৃষ্ণৰ ধৰ্মতত্ব যিজন ভকতৰ হৃদয়ত প্ৰতিষ্ঠিত হৈছে সেই ভকতজনে ভগৱন্ত কৃষ্ণৰ প্ৰেমত কেনেদৰে উন্মত্ত হৈ ভগৱন্ত কৃষ্ণৰ একান্ত নাম গুণ শ্ৰৱণ কীৰ্তন কৰি কিদৰে দুই অস্তুৰে প্ৰেমৰ বন্যা বোৱাই ভগৱন্ত কৃষ্ণৰ প্ৰেমত বিগদিত হৈ যায় কি কথাকেই নিমিৰতাক কবি সিদ্ধই বিকত কৰিছে। হে কত প্ৰেম ৰসে ভুনি কৃষ্ণ বুলি অ পৰম আনন্দে গলে বান্ধে
এত কাল ব্যর্থে নিল মাধৱক নজানিল অকত সুখে গেৰি পাৰি কানে একত উঠে তাবখনে পৰম আনন্দ মনে কৃষ্ণ কৃষ্ণ বুলি পাৰে গেৰি অ কৃপা কৰা হে হৰি বোলো চৰণত ধৰি হে বন্ধু আৰু জানো যাহে হৰিষে আকুল ভাব কত সুখী হৰে গাঁও অ গাঁৱে গোবিন্দৰ গুণ গীত হে কত ফুৰে জুমি জুমি কৈত যাইবা কৃষ্ণ তুমি অ পাইলো পাইলো বুলি কৰে ভগৱন্ত কৃষ্ণৰ ভকতিৰ ৰস, ভগৱন্ত কৃষ্ণৰ ভকতিৰ প্ৰেম কিমান নিৰ্মল আৰু কিমান গভীৰ। যি ভকতে ভগৱন্তৰ কৃষ্ণৰ ভাৱত ৰমণ হৈ ভগৱন্তৰ কীৰ্তন কৰি কৰি নিজৰ মনক ভগৱন্তৰ কৃষ্ণৰ সপেম ভক্তিত ৰমণ কৰাব পাৰিছে, সেইজন ভকতে পদৰ মতে যেন অনুভৱ কৰিবলৈ লয় যে মই মোৰ জীৱনৰ সৰহখিনি সময় মই ব্যৰ্থ কৰিলো। ভগৱন্ত কৃষ্ণৰ দৰে কৃপালু দয়ালু ভগৱানজনক মই স্তুতি নকৰি প্ৰাৰ্থনা নকৰি মই মোৰ জীৱনৰ সৰহ সময় অথলে নিয়ালো। বহুবাৰ উঠি তেওঁ কান্দে, বহুতবাৰ উঠি তেওঁ হাঁহে, ভগৱন্তৰ কৃষ্ণৰ সপেম ভক্তিত তেওঁ নিজেই ডুব যায়। ভগৱন্ত কৃষ্ণই তেওঁক কৰা কৃপাৰ কথা অনুভৱ কৰি ভগৱন্ত কৃষ্ণৰ চৰণত ধৰি গোবিন্দৰ গুণ আৰু গীতেৰে সৈতে তেওঁ আনন্দময় হৰিক যেন হৃদয়তে সাক্ষাৎ কৰে। আনন্দময় হৰিকৃষ্ণক হৃদয়তে সাক্ষাৎ কৰি ভগৱান কৃষ্ণৰ চৰণত ধৰি তেওঁ কৃষ্ণক স্তুতি কৰে, হে প্ৰাণ কৃষ্ণ তুমি মোক এৰি নেলাবা। ভগৱন্ত কৃষ্ণৰ গভীৰ প্ৰেমৰ নিদৰ্শন, ভগৱন্তৰ কৃষ্ণৰ প্ৰেমে ভকতক কেনেদৰে ভগৱন্ত কৃষ্ণৰ লগত নিন নিয়াই কবি সিদ্ধই ধৰ্মতত্বৰ ব্যাখ্যাৰ যোগেদি নিমি ৰজাক এই কথা বিকত কৰিছে। ভগৱন্ত কৃষ্ণৰ সপেন ভক্তিত যিজন আকুলিত ভকত সেইজনে গোবিন্দৰ গীত গাই গাই তেওঁ দেহত শিহৰণ অনুভৱ কৰে। কেৰিওফালে জুমি জুমি চাই ভগৱন্ত কৃষ্ণক যেন তেওঁ আকাশে বতাহে দৰ্শন পোৱাৰ আনন্দ অনুভৱ কৰে। ভগৱন্ত কৃষ্ণৰ গুণগান, ভগৱন্ত কৃষ্ণৰ সপেন ভক্তিৰ যোগেদি জগতত যেন তেওঁ ভগৱন্ত কৃষ্ণক দৰ্শন পায়, কৃষ্ণৰ নৃত্যৰে সৈতে ভগৱন্ত কৃষ্ণক যেন আনন্দময় হৈ ৰমণ হৈ থাকে। অ কৃষ্ণ গাসে যেন ধৰে হে সংসাৰক নুসুমৰে অন থাকে চেতন শৰীৰত হে চিতেনেৰে চক্ৰপাণী হে বোলে অলৌকিক বাণী অ হৰিৰকে হৈয়াম মত বৈষ্ণৱ বোলোক মোক
কপতি দাম্ভিক লোক অহেন ভাব দেখায় লোকত অনুহি কেতা হার মত আজিতো মহাভাগবত অতাঙ্ক পালে তরে তিজ গ অহুয়েশিও প্রাণ অহুয়েশিও কৃষ্ণ পাণ অমিলে তাত মহাজ্ঞান অসমস্ততে দেখে গোবিন্দক হে আকাশ পৃথিবী জল হে জ্যোতি বায়ু রসাতল হে নদ নদী স্বদেশ স্বতক হে যতনতা তরু তৃণ কাহা কোনে দেখে ভিন্ন অ শরীর শরীর বলি মানে এ সবাকু প্রণাম করে নাম স্মরে অনুক্ষণে অকৃষ্ণ বিনে আনকন জানে পদে আমাক জনাইছে যে কৃষ্ণর গাহে যেন সেইজন ভকতক ধরি থাকে সেইজন ভকতে সংসারস্বরূপ নিকারবিলাকক কেতিয়াও আৰু মনলে নানে তেওঁ শরীরত সংসারৰ মায়ামোহৰ চেতনা আঁতৰ হৈ তেওঁ চিত্তৰ পবিত্রতাৰে সৈতে চক্ৰ পানী তেওঁ অলৌকিক বাণীৰে সৈতে সাক্ষাৎ কৰি ভক্তিৰ ৰসেৰে তেওঁ মহামত্ত হৈ ভ্রমণ হৈ থাকে তেওঁ মনত কোনোদিন কপট দাম্ভিক লোকে তেওঁক বৈষ্ণৱ বুলি প্রশংসা কৰক এনেকুৱা ধৰণৰ ভাব তেওঁ কেতিয়াও নানে তেওঁ মনত থাকে সদায় ত্ৰিজগতত ভগৱন্ত ঈশ্বৰী সমস্তকে বসবাস কৰি আছে এই পৰম পবিত্ৰ ভাৱেৰে সৈতে এই জগতখনকেই তেওঁ মহাভাগৱত বুলি দৰ্শন কৰিবলৈ বা ভাবিবলৈ অভ্যাস কৰে ভগৱন্তৰ পৰম পবিত্ৰ ভক্তিৰ প্ৰেমত সেইজনে প্ৰাণকৃষ্ণক এনেদৰে মহান জ্ঞান কৰে যে সমস্ততে তেওঁ গুৰুৰূপী গোবিন্দকেই দৰ্শন পায় আকাশ পৃথিৱী জল জ্যোতি বায়ুৰ ৰসাতল নদ নদী চাৰিওফালে চটক আদি পক্ষী লতা তৰু তিন এই সমস্তখিনি ভগৱন্তৰ শৰীৰৰ পৰা তেওঁ অভিন্ন বুলি ভাবে এই সমস্তখিনিতেই ভগৱন্ত কৃষ্ণই আত্মাৰূপেৰে ৰমণ হৈ আছে বুলি তেওঁ অনুভৱ কৰে আৰু সেইবাবেই সমস্ত প্ৰকৃতিৰ সত্তাকেই ভগৱন্ত কৃষ্ণৰ প্ৰাণ বুলি তেওঁ প্ৰণাম কৰি ভগৱন্ত কৃষ্ণক জগতৰ ঈশ্বৰ বিষ্ণু দেৱী সৰ্বব্যাপ্ত সনাতন সত্তাৰ মাজত সেইজন ভকতে সাক্ষাৎ কৰে কবিৰ উপদেশ হে শুনা সভা সদলোক কলি তহত গতি হোক অ কৃষ্ণৰ কথাত দিয়া চিত পৰম অমৃত ৰস অ মাধৱৰ নাম যশ অ জানাই সে পৰলোক পুত্ৰদাৰা গৃহবাস
মিছায়াত অভিলাষ হে সবে সপোনৰ নিধি প্ৰায় হে যত সাংসা ধন ধান অ যাইবে যেটি খনে প্ৰাণ অসংগে কৰতি উন হে শৰীৰো থাকিব পাৰে হে শৰীৰো থাকিবে পাৰি হেৰা হে শৰীৰো থাকিবে পাৰি একলেখে যাইবালৰি অ বিষ মজাতনা জম ঘৰে হে গুণী চোৱা স্থিৰমতি অ কৃষ্ণ বিনে নাহি গতি হে লয়ো তান্ত শৰণ সৰে হে যাৰ নাম শুনি দৰি অ কাম্পে মৃত্যু থৰ থৰি অ সুখে দুখে ধৰা তন অদ্যপিনো গুণা মনে অ কৃষ্ণৰ কিংকৰে ভনে ও নিৰন্তৰে বোলা ৰাম ৰাম হৰি ৰাম ৰাম ভাগৱতৰ একাদশ স্কন্ধৰ নিমি নৱসিদ্ধ সংবাদৰ কবিসিদ্ধৰ দ্বাৰা ধৰ্মতত্ত্ব ব্যাখ্যানত জগতগুৰু শ্ৰীমন্ত শংকৰদেৱে পদবন্ধে নিবন্ধন কৰি কবিৰ উপদেশত আমাক জগতগুৰুজনাই জনালে যে সেই সভাসদ লোক কলিস্বৰূপ এই দুৰ্যোগময় কালত তোমালোকৰ সৎকৌতি হওক কৃষ্ণৰ কথাত তোমালোকে চিত্ত দিয়া পৰম অমৃত ৰস মাধৱৰ নাম আৰু যশ এই কালৰ বৃত্ত নহয় ই হল পৰকালৰ পুত্ৰ পৰিবাৰ গৃহবাস এই সমস্তবিলাকক তোমালোকে মিছা বুলি এইবিলাকৰ অভিলাষ সপোনৰ এক নিধি বুলি ভাবি যত যিমান তুমি সন্ধান সঞ্চয় কৰিছা প্ৰাণ থকালৈকেহে এইবোৰ লাগিব প্ৰাণ যেতিয়া গুচি যাব এইবিলাক বস্তুৰ এক ৰতিও তোমাৰ প্ৰাণৰ লগত কেতিয়াও নাযায় শৰীৰো এই ভূমিতেই পৰি থাকিব অকলশৰেই তুমি কেৱল এই পৃথিৱীৰ পৰা বিদায় ল'ব লাগিব বিষম যাতনা যমৰ যি দুখ এই দুখ কষ্ট ইয়াতেই তুমি ত্যাগ কৰি তুমি ভগৱন্ত কৃষ্ণৰ চৰণত একান্ত চিত্তে শৰণ লোৱাৰ বাহিৰে দুখ কষ্টৰ যান্তনাৰ পৰা মুক্তি পোৱাৰ কোনো উপায় দেখোন হাতত নাই সেইবাবে সাত্বিকভাৱে শুদ্ধভাৱে ভগৱন্ত কৃষ্ণৰ চৰণত একান্ত চিত্তে আশ্ৰয় লোৱা যিজন ভগৱন্তৰ কৃষ্ণৰ নাম শুনি মৃত্যুস্বৰূপ পাপবিলাকেও থৰ থৰকৈ কঁপিবলৈ ধৰে সেইজন ঈশ্বৰৰ পৰম পবিত্ৰ নাম তোমালোকে সুখে দুখে মুখেৰে সৈতে কীৰ্তন কৰা অথবা তোমালোকে শ্ৰৱণ কৰা কোনো কথাই তোমালোকে চিন্তা কৰিব নালাগে একান্ত চিত্তে ভগৱন্ত কৃষ্ণৰ চৰণ চিন্তা কৰি বিৰামহীনভাৱে ভগৱন্তৰ আনন্দময় ৰাম ৰাম ধ্বনি তোমালোকে কীৰ্তন কৰা ভগৱন্তৰ একান্ত ভক্তি কবিসিদ্ধৰ যোগেদি নিমিৰতাক বিকত কৰা ধৰ্মতত্বৰ কথা আমাক ভাগৱতৰ একাদশ স্কন্ধই জানিবলৈ দিলে
ভাগৱতৰ একাদশ স্কন্ধৰ নিমি নৱসিদ্ধ সংবাদৰ আৰম্ভণি বহুদেৱ নাৰদ সংবাদৰ যোগেদি হল। বহুদেৱ স্বৰূপ কৃষ্ণৰ পিতৃৰ গৃহলে নাৰদ স্বৰূপ মহামহন্তৰ যদি আগমন হয় তেতিয়া নৱসিদ্ধৰ দৰে নজন সিদ্ধই নিমিৰ দৰে ৰজাক কৰা নটা তত্বগত প্ৰশ্নৰ উত্তৰ ভগৱান কৃষ্ণৰ কৃপাত নাৰদ স্বৰূপ গুৰুৰ বহুদেৱ স্বৰূপ পবিত্ৰ ভকতৰ গৃহলৈ আগমন হোৱাৰ বাবেই এই পৰম তত্ব ভক্তি কথা বহুদেৱৰ শ্ৰৱণ কীৰ্তন হল। বহুদেৱে এই কথা শ্ৰৱণ কৰি তেওঁ এফালে কৃষ্ণৰ পিতৃ অন্যফালে নাৰদৰ দৰে এজন সন্ত মহন্ত অতিথিৰ তেওঁ সান্নিধ্য পালে। ভাগৱত ধৰ্মৰ মহিমা বিকত কৰি ভকতৰ গৃহলৈ যদি ভকতস্বৰূপ সন্ত মহন্তৰ আগমন হয় বিষয় সংসাৰৰ ৰাজজঞ্জালৰ কথা যে আলাপ নহৈ ভগৱন্ত কৃষ্ণৰ একান্ত সপ্ৰেম ভক্তিৰ কথাহে যে আলাপ হয় ভাগৱতৰ একাদশ স্কন্ধয় আমাক এই কথাকে বিকত কৰিলে। নাৰদ স্বৰূপ দেৱঋষিয়ে বহুদেৱ স্বৰূপ ভগৱন্ত কৃষ্ণৰ পিতৃৰ গৃহলৈ অতিথি হৈ আহি আতিথ্য গ্ৰহণ কৰি নাৰদ স্বৰূপ দেৱঋষিক বহুদেৱে তুতি নতি ধূপ দীপ নৈবেদ্যৰে সৈতে ভকতৰ চৰণ ভগৱানৰ চৰণ বুলি উপাসনা কৰি সন্তুষ্ট কৰিলে নাৰদ প্ৰভু বহুদেৱৰ প্ৰতি কৃতকৃত হৈ মহাভাগৱত ধৰ্মৰ মূল তত্ত্ব কথা নৱসিদ্ধৰ যোগেদি নিমিৰজাক যি বিকত কৰিছিলে এই পৰম দিব্য তত্ত্ব নিমিৰজাই কৰা নটা প্ৰশ্নৰ উত্তৰ নৱসিদ্ধই দান কৰিলে আৰু একাদশ স্কন্ধত এই নটা মূলভূত প্ৰশ্নৰ যোগেদি ভগৱন্ত কৃষ্ণৰ দশম স্কন্ধৰ সগুণ তেওঁ যি লীলা কৰ্ম আৰু তত্ত্ব একাদশ স্কন্ধত নিৰ্গুণ নিৰাকাৰ ৰূপত আহি প্ৰতিভাত হৈছে। ভাগৱতৰ একাদশ স্কন্ধ হল ভাগৱত ভগৱন্তৰ প্ৰাণময় মূৰ্তিৰ ৰলাত্মা কপাল ভগৱন্তৰ মহাভাগ্যৰ ৰূপ হৈ বহুদেৱ স্বৰূপ পিতৃৰ মহাভাগ্যত পুত্ৰৰূপেৰে যিদৰে কৃষ্ণক পালে এই বহুদেৱ স্বৰূপ কৃষ্ণৰ পিতৃৰ মহাভাগ্যৰ বলতেই দেৱঋষি নাৰদৰ দৰে এজন সন্ত মহন্তক অতিথি হিচাপে পালে। সন্ত মহন্তৰ আতিথ্যই নৱসিদ্ধৰ নটা প্ৰশ্নৰ উত্তৰ মহাভাগৱত ধৰ্মৰ মূল তত্ত্ব আমাৰ জীৱনৰ প্ৰত্যেকৰেই ভক্তিৰ পথত জানিব লগা নটা মূলভূত কথা আমাক যেন ভাগৱতৰ একাদশ স্কন্ধই নিমিৰজাই কৰা প্ৰশ্নৰ যোগেদি ঋষভজনই নৱজন সিদ্ধৰ উত্তৰৰ যোগেদি আমাক যেন টান কৰিব খুজিছে হে কৃপালু বাপ বান্ধৱ ভাই সমস্ত ভাগৱতৰ একাদশ স্কন্ধৰ নিমি নৱসিদ্ধ সংবাদৰ আমি ক্ৰমশ পাঠ আৰু পৰ্যালোচনা আপোনালোকৰ আগত আগবঢ়াই যাবলৈ চেষ্টা কৰিম। ইয়াৰ পাছৰ ভাগে পাঠ পৰ্যালোচনাত পদ ছন্দ নিমিৰ শংকাভজন আৰু মহাভকতৰ লক্ষণ সম্পৰ্কে নিমিৰ প্ৰশ্ন আৰু হবিসিদ্ধৰ উত্তৰদান আমি এইখিনি কথা অহাভাগী পাঠ আৰু পৰ্যালোচনাত আমি পাম যে ভকতৰ লক্ষণ সম্পৰ্কে নিমিৰ প্ৰশ্ন আমাৰ আজিৰ পাঠ আৰু পৰ্যালোচনাৰ আমি ইমানতে সামৰণিৰ সেৱা ধৰিছো। অহৰি অ জয় গুৰু শংকৰ কৃষ্ণ।